নমস্কার মই দীপশিখা প্লিজ লাইক শেয়ার এন্ড সাবস্ক্রাইব থ্যাংক ইউ हेलो एवरीवन असमीज ब्लग मैं दीपशिखा अपना सकते पुनर्बार स्मार्टफोन आन का असमीज ब्लग भिडि स्वागत जानसोटे कह थो जो अपनी मोर चेनेल निरा है तक स्किप नक तलर सबसक्राइब बटन तो क्लिक कर और आज स्मार्टफोन फेमिली एज ए मेम्बर हो पड़ा बेल आइकन हिट कर एक बार नपहर जो सको नोटिफिकेशन आनी पाए और आम जार्णी आपुनी सहयोग पे आज एक सिम्पल भिडिओ लैसे कारण कि आज मैं भिडिओ बनम भाई थकते मोर दिन तो शेक हल ही और इतना सन्ध्या हल ही पूरा पे बेली तो डूब जाए और इतना लाक भाविल तथा भिडिओ स्टार्ट कर दूँ ना थकिए इतना कि वेदार चेजिंग टाइम आगे गति के निजक भल्क केयार लो कि दी मैं एक्सुअल कि है गरम पानी गा धुब नो सी मैं सदा ठंडा पानी गा धुआर कारण मोर सके अक पानी लगे निकी कि आपुनी जो पारे मेन्टेन कर गरम पानी खाने कबलगे कथ ना आपके पारे निश्चय सो ये मेन्टेन जैसे निजर हेल्थ तो पूरा भले थे और हेल्थ तो भले थे निजे क्या भावे निजे एक्टिव रखे भल लगे सो माइंड कर आज हक आरम्भि पर आरम्भ करो सो आम कब लगे नेचर कथ कब लगे नेचर मानी कि हल कि भगवान जैसे आमक भगवान जैसे गोटे पृथ्वी बनाया डेफिनेटलि भगवान जीव जंतु सब बनाले बन मिली आल्टिमेटलि मानुक बनाले जिको क्या है जीवर श्रेष्ठ भी क्या है सो मानुक बनाए और सीट समय कि जानवा भगवान भाषे सबके डिफरेन्ट टाइप बनाओ जाते यूनिकनेस सबर मजद थे सबक देखने बेलेग बेलेग है एक्सपीरियन्स तो बेलेग बेलेग है सीट भाविए डेफिनेटलि भगवान सके आम बेलेग बेलेग बना बट कि आज जी सोसाइटी आम थकूँ जी सोसाइटी बिलंग करूँ आशे पाशे जिम्मेदार मानु आज सबे मैंने कि है आम जज कर स्टार्ट कर दिए जो अकान शकत छी देखिले एक्सुअल छालीबूक बेसि जज कर ये देखिले जो शकत छी देखिले कबले हाँ पेटुली हाथी एने टाइप कब स्टार्ट कर दिए के কিন্তু কোনে ভাবি চাইছে নে নাইছে মই নাজানো যে কি জানিবা তাইৰ সেই ছোৱালীজনীৰ থাইৰয়ডৰ প্ৰব্লেম থাকিব পাৰে যিটো কাৰণে ৱেইট লছ কৰাটো বহুত ডাঙৰ টাস্ক নিচিনা হৈ যায় কি জানিবা তাই ডিপ্ৰেছনৰ চিকাৰ হ'ব পাৰে বা ইটিং হেবিট থাকিব পাৰে বা কিবা বেমাৰ আছে যিটো কাৰণে দৰৱ খাই পেলাই তেওঁ ছাইড এফেক্টৰ কাৰণে হ'ব পাৰে আৰু সবচে ডাঙৰ কথা হেৰিডিটি যিটো থাকিব পাৰে এটা ফেমিলি মেম্বাৰ তেনেকুৱা শকত হোৱা কিবা গুণ্টা থাকিব যিটো কাৰণে তাই শকত হৈছে গতিকে সেইটো মানে জাজমেণ্ট কৰিবলগীয়া কি কথা সেই ছোৱালীজনী যদি সেইটো ছাইজত হেপি আছে তেতিয়াহ'লে বেলেগৰ কি প্ৰব্লেম থাকিব পাৰে তাই যদি কিবা ড্ৰেছ পিন্ধে তাৰ ওপৰত কমেণ্ট কৰিবলৈ কোনো থাকিব লাগে কারণ কি তাই ড্রেসটা যদি মার্কেটত এভেলেবল আছে তাই পাইছে তাই পিন্ধিছে সো বেলেগর কি প্রবলেম থাকিব পারে সিমিলারলি কিছু যদি ক্ষীণ চলি থাকে সেবর কিছু বেমার থাকিব পারে যেটো কারণে তাই হকত হব পারা নাই বা তাই হেরিডিটি থেডু আছে যেটো কারণে তাই হকত হব পারা নাই তাই নিজে চেষ্টা কৰিছে যেটো আজি সমাজৰ যেটো আইডিয়ালাইজ ফিগার বুলি কোৱা হয় মেইনলি সোৱালী ফিগার যে ক্ষীণ উখ বগা লাহি পাহি সোৱালী এজনী যদি আমি ভাল সোৱালী বুলি কব যাওঁ সেইটো হবলৈ কাৰ মন নালাগে সবে ভাবে যে মই তেনেকুৱা হওঁ কিন্তু সবৰ ক্ষেত্ৰত এটো পসিবল নহয় ন এতিয়া ধৰি লওক যেনেকৈ মই সাপৰ মই সৰুপা শুনি আহিছোঁ যে মই কুটিয়া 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 শুনি আছোঁ ডেফিনেটলি মই সাপৰ হয় কিন্তু মই সাপৰ কিয় হৈছোঁ মোৰ মন গৈছে নেকি যে মই সাপৰ হৈ যাওঁ য'ত মোক চবেই এনেকৈ জোকাওক এনেকৈতো মোৰ মন যোৱা নাই ন ডেফিনেটলি আৰু এই বডি শ্বেমিঙৰ মেইন কথাটো অকল আপোনাৰ শকত বা ক্ষীণৰ লগতে নাই ওখ বা চাপৰ লগতে নাই কালাৰ লৈ কথা আছে কিছুমান কিছুমান ডাৰ্ক কমপ্লেক্সৰ ছোৱালীবোৰক কোৱা হয় যে বেয়াকৈ কয় আৰু কিছুমান যেন কোৱা হয় আজিকালি যেন বগা ছোৱালীকে যেন ভাল পায় বগা ছোৱালীহে যেন দেখিবলৈ ধুনীয়া হয় এনেকুৱা কোনো কথা নাই নহয় যদি ছোৱালীজনী ডাৰ্ক কমপ্লেক্সৰ হয় তাই বহুত মৰমীয়াল হ'ব পাৰে তাইৰ সংসাৰখন বিৰাট ভাল হ'ব পাৰে আৰু এইটো অকল ছোৱালীৰ লগতে নহয় ল'ৰাৰ ক্ষেত্ৰতো হোৱা দেখা যায় যে ল'ৰাবোৰ যদি ডাৰ্ক কমপ্লেক্সৰ হয় তেতিয়া কমেণ্ট আহে আৰু ল'ৰাবোৰ যদি বগা ধুনীয়া ওখ পাখ হেণ্ডচাম লুকিঙৰ হয় তেতিয়াহ'লে ভাল কমপ্লিমেণ্ট আহে কিন্তু মানে কি হয় ডাৰ্ক কমপ্লেক্সৰ ল'ৰা এটা কেতিয়াও মৰমীয়াল হ'ব নোৱাৰে নেকি মৰম দিব নোৱাৰে নেকি ডাৰ্ক কমপ্লেক্সৰ ল'ৰাবোৰ কি অসুৰ নেকি নহয় ন বহুত মৰম লাগে আপোনালোকে নিজৰ ঘৰ ফেমিলি মেম্বাৰ চাবচোন মা দেউতাৰ কথা ভাবিব দাদা ভণ্টি বা এইবোৰ কথা ভাবিবচোন আপোনালোকৰ ফেমিলিত যিমান মানুহ আছে সেই গোটেইখিনি মানুহ পাৰফেক্ট নেকি নে চবেই এনেকুৱা আইডিয়েলাইজ এটা ফিগাৰ বিলং কৰে নেকি নকৰে ন চ' তেতিয়াহ'লে আপোনালোকে যদি নিজৰ ফেমিলিতে ভেৰাইটি আছে তেতিয়াহ'লে লোকৰো ভেৰাইটি থাকিব আৰু লোককো তেনেকৈ একচেপ্ট কৰিবলৈ শিকিব লাগে আৰু মেইন কথাটো কি জানে নে কোৱাইটো ক'বই কি নিজে আপুনি কেনেকৈ সেইটো টেকল কৰিছে বা নিজে সেইটোক আপোনালোকে কেনেকৈ এডপ্ট কৰিছে সেইটো মেইন কথা এতিয়া চাওক বেলেগে কিবা কৈ থাকিলে সেইটোতো আপুনি মুখখন বন্ধ কৰিব নোৱাৰে বা বুজাবও নোৱাৰে আৰু অভিয়াছলি সেই মানুহখিনি ভালকৈ নুবুজে সেইকাৰণে তেনেকৈ কোৱা গতিকে সেই নুবুজা মানুহখিনিক আপুনি বাৰে বাৰে বুজাব নোৱাৰে যেনেকৈ কোৱা হয় যে শুই থকা মানুহক আপুনি জগাব পাৰে কিন্তু যিমানে শোৱাৰ ভেকচন ধৰিছে সেই মানুহক আপুনি কেতিয়াও জগাব নোৱাৰে তেতিয়াহ'লে ডেফিনেটলি যিবোৰ মানুহে নুবুজো বুলি ধৰিয়েই লৈছে সেইবোৰক আপুনি বুজাব নোৱাৰে গতিকে সেই বডি শ্বেমিঙৰ ওপৰত ডিল কৰা বেষ্ট আইডিয়াটো হ'ব কি নিজক যেনেকৈ আছে তেনেকৈ একচেপ্ট কৰা নিজক প্ৰাউড ফিল কৰা নিজে হেপি থকা
পৃথিৱী লাগিলে কোনো মানুহেই নাথাকক, মা দেউতাটো আছে, যি মা দেউতা আপুনি যেনেকৈ আছে তেনেকৈ আপোনাক ভাল পায়, যেনেকৈ আপোনাক জন্ম দিছে জন্মৰ পৰা আপুনি যেনেকৈ আছে আৰু আজিলৈ আপুনি যেনেকৈ আছে, আপুনি বয়স হৈ গৈছে আপোনাৰ, তাৰপিছত আপুনি যেনেকৈ আছে আপোনাৰ মা দেউতা সদায় একচেপ্ট কৰিব, সদায় মৰম কৰিব। মই এতিয়া চাপৰ হয়, মই নিজক লৈ হেপ্পী ভাই, মই একদম ছোটা পেকেট বৰা ধামাকা টাইপ, চ' মোৰ একো প্ৰব্লেম নাই এইটো লৈ। চ' আপোনালোকেও নিজৰ প্লাছ পইণ্টবোৰ বিচাৰি ল'ব আৰু তেতিয়া গম পাব যে আপুনি নিজকে নিজে ভাল পাবলৈ ষ্টাৰ্ট কৰিব। চ' এতিয়া বহুত বেছি ইভিনিঙে হৈ গ'লগৈ লেকচাৰ মাৰোঁতে মাৰোঁতে, এতিয়া চবেই চাহ তাহ খাই আছে, মই চাহ তাহ দি আহিছিলোঁ আৰু এতিয়া যাওঁ মই ডিনাৰ কাৰণে লাগোগৈ, সোনকালে খানাটো বনাব লাগিব, আজি মাংস আছে চ' বাহিৰে খাওঁ খাওঁ কৰিয়ে আছে। চ' মই যাওঁ কিটচেনত আৰু আহক আপোনালোককো লৈ যাওক কিটচেনত কি কৰোঁ চাওঁগৈ। পাকঘৰত আহিয়েই গেছত কেৰাহীখন তুলি দিছোঁ আৰু কেৰাহীখনত লগালগ তেল ঢালি দিছোঁ, কাৰণ কি মাংস বনাম তেলটো নেচেচেৰী। আৰু এই দেখিছেনে আমাৰ কেৰাহীখনৰ ভিতৰত একদম জোনবাইটো নিচিনা এটা প্ৰতিবিম্ব, এইটো কিন্তু জোনবাই নহয় দেই, পাকঘৰত লগাই থোৱা লাইটটোহে হয় আকৌ। বাৰু যি কি নহওক, এতিয়া তেলখিনি গৰম হৈ আছে আৰু এতিয়া মই ইয়াত ঢালিম এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু সেইখিনি ঢালিম, বৰ মিহিকৈ কটা নাই দেই, এইখিনি ভাজোঁতে ভাজোঁতে ভাগি চাকি নাইকিয়া হ'ব, এনেকৈয়ে দি দিওঁ আৰু ভাজি থাকোঁ অলপমান দেৰি, ইফালে সিফালে কৰি ভাজিলোঁ অলপ দেৰি। এতিয়া ইয়াত দিওঁ মিনিমাম 12-15টামান নহৰু খুন্দি লৈছোঁ আৰু সেইখিনি ইয়াত দি দিছোঁ, বৰ ডাঙৰ পিঘহৰু নাছিলে পিছে, আৰু লগতে এক চামুচমান আদাও দিছোঁ। আদাটো পিছে বেছিকৈ দিলে কি হয় বৰ তিতা তিতা লাগে, সেইকাৰণে অকণমান আদাই হৈ যাব। এতিয়া গোটেই মিশ্ৰণটো ভালকৈ ভাজি থাকোঁ অলপ দেৰি। এতিয়া এটা কাম কৰোঁ, ইয়াত এটা ডাঙৰ বিলাহী, একদম ৰঙা ৰঙা বিলাহী, কালাৰটো ভাল আহে, এটা কাটি কাটি দি দিওঁ, বৰ মিহিকৈ কাটিব নালাগে, টুকুৰা টুকুৰ কৰিলে হ'ব, ভাজোঁতে ভাজোঁতে এইটো ভাগি যাব। চ' এই গোটেইখিনি এতিয়া মই ভালকৈ ভাজোঁ, যিমান দেৰি মই যায় ভাজোঁ, তেলখিনি অকণমান চকণমান চেপাৰেট হৈ যোৱালৈকে ভাজিব লাগিব, কিজানিব টেষ্টটো ভালেই হয়, চ' অলপমান ভাজোঁৱেচোন দিয়ক। এতিয়া আমি ইয়াত এড কৰিম অলপমান অমিতাৰ টুকুৰা, মেইনলি অমিতাখিনি দিছোঁ মই পাহিৰ কাৰণে, তাহাঁতৰ কাৰণে বিৰাট ভাল আৰু ডাঙৰৰ কাৰণেও ভাল, চ' যিয়ে খাব যায় অমিতা দিলে ইয়াৰ গ্ৰেভিটো ভাল আহে, চ' অমিতা অলপমান দি দিছোঁ ইয়াত আৰু এইখিনি ধুনীয়াকৈ অলপমান ভাজোঁ। এতিয়া এড কৰিম ইয়াত মাংসখিনি, মাংস বেছি নাই, 200 গ্ৰামমান আছে, কাৰণ কি আমাৰ মাংস খোৱা মানুহ খুব কম, বেছি মাংস নাখায়, চ' সেই 200 গ্ৰাম মাংসৰ জোখেৰে মই বস্তুখিনি বনাইছোঁ। আৰু এতিয়া কি কৰিম, এইখিনি মাংস ভালকৈ ভাজিম আৰু অলপ দেৰি ভাজিম, অলপমান দেৰি ভাজিম যাতে কালাৰটো অকণ ওলাই আহক। নেক্সট এতিয়া ইয়াত এড কৰিম কেইটামান আলু, আলু একচুৱেলি এড কৰা ইমান এচেঞ্চিয়েল নহয়, কিন্তু মোৰ হাজবেণ্ডে আলু এড নকৰিলে বেয়া পায়, চ' আলু দি দিছোঁ, পাহিয়ে কিন্তু ভাল নাপায় দেই আলু, বা যি কি নহওক আলুখিনিও দিছোঁ, এইখিনি এতিয়া ভাজোঁ অলপমানে কালাৰটো অহালৈকে ভাজোঁচোন। এতিয়া ইয়াত এড কৰিম এজ পাৰ টেষ্ট নিমখ, যিমান আপুনি খাব বিচাৰে সিমান দিব, আৰু লগত দিম অলপমান হালধি, চ' এইখিনি দিলোঁ, এতিয়া এইখিনি গোটেইখিনি আৰু এবাৰ ভালকৈ ভাজোঁ, কিমাননো ভাজি থাকিম আৰু। ইয়াত এতিয়া অলপমান পানী ঢালোঁ, অলপমান লৰাই ফকাই দিওঁ আৰু ইনে ল' ফ্লেম ঢাকনা মাৰি থৈ দিওঁ। আৰু ইফালে কেৰাহীত মই আলু অলপমান ভাজি আছোঁ, কাৰণ কি মায়ে মাংস নাখায়, তাৰ অল্টাৰনেট হিচাপে মাৰ কাৰণে আজি আলু ভাজি বনাইছোঁ। ইয়াত এতিয়া দিম মই এই জলকীয়াটো, এই জলকীয়াটো যে মই বিৰাট ভাল পাওঁ খাই, আপোনালোকে কোনে কোনে বাৰু খাই ভাল পায়, মই মানে ইমানেই ভাল পাওঁ, ইয়াৰ এবটল মই আচাৰ হিচাপে মানে কি হয় তেলত ডুবাই থৈ দিছোঁ, আপোনালোকক দেখুৱাম ৰ'ব কেনেকৈ থৈছোঁ। আৰু এতিয়া ইয়াৰে এটা জলকীয়া দিওঁ, মাংসত এই জলকীয়াটো মই এড কৰিব পৰা নাই, কাৰণ কি পাহিয়ে খাব যে, মই সেইটো এক্সট্ৰাকৈ লৈ ল'ম আৰু। এইফালে আমাৰ আলু ভাজিখন হৈ গৈছে আৰু ইফালে মাংসখন চেক কৰোঁ আমি কি হৈ আছেগৈ, মাংসখনৰ পানীখিনি প্ৰায় শুকাই গৈছে আৰু তেলখিনি লাহে লাহে চেপাৰ হ'বলৈ ষ্টাৰ্ট কৰিছে, গতিকে ইয়াত এতিয়া ঠাণ্ডা দিনত পোৱা এটা বিশেষ বস্তু দিম, আৰু সেইটো হৈছে লাই শাক আৰু পালেং শাক দুটা মিক্স কৰি দিছোঁ, কাৰণ কি মোৰ লাই শাকো বেছি নাছিলে পালেং শাকো বেছি নাছিলে, চ' এনেকৈ ওপৰতে দি থৈছোঁ অলপমান দেৰি, আকৌ ঢাকনা মাৰি থৈ দিওঁ আৰু অকণ দেৰি পাছত এইখিনি আকৌ লৰাম, তেতিয়ালৈকে মই আটাখিনি মাৰি দিওঁ, কাৰণ কি ৰুটি বনাব লাগিব নহ'লে দেৰি হৈ যাব। চ' এতিয়া মাংসখনলৈ আকৌ ঘূৰি আহোঁ, চাওঁখন কি হ'ল, এয়া চাওঁ শাকখিনি ধুনীয়াকৈ বহি গৈছে আৰু ধুনীয়াকৈ সিজি গৈছে, অলপমান লৰাই পকাই দিওঁ আৰু 5 মিনিটমান ঢাকোঁ, আমাৰ মাংস ৰেডি, ইয়াৰ পাছত আমি এইখিনিতে ছাৰ্ভ কৰিম। আৰু এতিয়াও আমি ৰুটিখিনিও বনাই লওঁ, ভাতটো অলৰেডি বনোৱা হৈ গ'ল বাৰু, ৰুটিখন বনাওঁ, আজি চাওক আজি মোৰ ৰুটি ফুলিছে, অ' সদায় নুফুলে পিছে দেই, আজি আজি পিছে ভাগ্যক্ৰমে ৰুটিখন ফুলিলে, সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ আৰু। আৰু আমাৰ এতিয়া হৈ গ'ল, ব'লক মাংসখিনি ছাৰ্ভ কৰোঁগৈ, মাংস আছে বুলি গম পায়, এইটো চাওকচোন ছাইডত কেনেকৈ জীৱা চেলেকি চেলেকি লোভৰ পানী পেলাই ৰৈ আছে, চব মাংস পালে এইটো একো নালাগে মানে আৰু। আজি মাংসটো কিমান ভিতৰলৈকে সিজিছে চব, আৰু ভিতৰলৈকে পুৰা জুচি টাইপ হৈ আছে, আৰু আলু পিছৰ কথাটো ক'বই নালাগে, চুলেই ভাগি গৈছে,
আপোনালোকেও ডেফিনেটলি ট্রাই করব এটো সো আজি আমার ডিনার করি হয়ে গেল আর একটা চিকেন আসলে কারণে মো পাই খাওয়া হুঙ্কালে হয়ে গেল মানে হুঙ্কালে হুঙ্কালে খাই ললে আর সবে ভাল পাইছে গতি এইটো চিকেন আপনাদের এবার মানে উইন্টার সিজনে ট্রাই করবই হাঁ কিমান এভেলেবল থাকে গতি হাঁক যদি আমি মাংস দিয়ে খাওয়া বহুত বেশি ভাল লাগে আজি ভিডিওটো কেনেকুৱা লাগিলে প্লিজ মোক কমেন্ট কৰি জনাব নাপাহৰিব ইয়াৰ লগতে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুক একাউণ্টটো ফলো কৰিব নাপাহৰিব তাতো আপোনালোকৰ অপিনিয়নবিলাক শ্বেয়াৰ কৰিব পাৰে যদি বেলেগ কিবা অপিনিয়ন থাকে যদি মই দাঙি ধৰাত আপোনালোকে বিচাৰে তেতিয়াহ'লে প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু আজি ব্লগ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপোনালোকক পুনৰ লগ পাম স্মাৰ্টফোনৰ আন এটা আছে মিছ ব্লগ ভিডিঅ' তেতিয়ালৈকে হেপ্পী থাকিব হ'ব লাগিব আৰু বাই